नमस्कार, এই ভিডিওটো মূলত আলোচনা কৰিম ডিক্লেৰেশ্যন বাই দা প্ৰেজাইডিং অফিচাৰ বিফোৰ দা কমেন্সমেণ্ট অফ দা পোল। ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ আগতে প্ৰেজাইডিং অফিচাৰে যি ঘোষণা কৰিব লাগে আৰু এখন ডিক্লেৰেশ্যন ফৰ্মত চহী কৰিব লাগে, সেই ফৰ্মখন কেনেকৈ ফিল আপ কৰে আৰু এই সংক্ৰান্তীয় কি কি গুৰুত্বপূৰ্ণ তথ্য আছে মই এই ভিডিঅ'টোত সুন্দৰকৈ বুজাই দিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু লগতে আপোনালোকক জনাই থৈছোঁ যে প্ৰেজাইডিং অফিচাৰৰ লগতে পুলিং বিষয়াসকলৰ প্ৰয়োজনত অহা বিভিন্ন ধৰণৰ ভিডিঅ' ইতিমধ্যে কুমাৰ বসন্ত আছাম ইউটিউব চেনেলত আপলোড কৰা হৈছে। আপোনালোকে সেইসমূহ ভিডিঅ' একেলগে পাব। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, এবাৰ লিংকটোত আপোনালোকে ক্লিক কৰিব। এতিয়া মই মূল কথাটোলৈ আহোঁ। স্ক্ৰীণত আপোনালোকে দেখি আছে ডিক্লেৰেশ্যন বাই দা প্ৰেজাইডিং অফিচাৰ। প্ৰেজাইডিং অফিচাৰে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ডিক্লেৰেশ্যন দিবলগীয়া হয় আৰু ডিক্লেৰেশ্যন ফৰ্মো ফিল আপ কৰিবলগীয়া হয়। এতিয়া এই ভিডিঅ'টোত মই আলোচনা কৰিছোঁ যে মক পোলৰ পাছত যেতিয়া মূল ভোট আৰম্ভ হ'ব, আচল যি ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব, সেই সময়ত ডিক্লেৰেশ্যন এটা দিব লাগে আৰু সেই ডিক্লেৰেশ্যনটোত কোনে কোনে চহী কৰিব, কেনেকৈ ফিল আপ কৰিব মই এই ভিডিঅ'টোত ধুনীয়াকৈ দেখুৱাই দিছোঁ। আপোনালোকে স্ক্ৰীণত দেখিছে, প্ৰথমতে লিখিব লাগিব ইলেকশ্যন ফৰ্ম, ইয়াতে খালী আছে পাৰ্লিয়ামেণ্টেৰী অৰ এছেম্বলি কনষ্টিটুৱেঞ্চি। যে বিধানসভা নিৰ্বাচনৰ ক্ষেত্ৰত আপোনালোকে এছেম্বলি কনষ্টিটুৱেঞ্চি ৰাখি পেলাই পাৰ্লিয়ামেণ্টেৰীটো কাটি দিব পাৰে বা আপোনালোকে এছেম্বলি কনষ্টিটুৱেঞ্চিত টিক কৰিব, মানে টিক মাৰ্ক দিব পাৰে। এতিয়া ইলেকশ্যন ফৰ্ম, আপুনি যিটো বিধানসভা সমষ্টিৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া হৈছে সেই বিধানসভা সমষ্টিটোৰ নামটো লিখিব, নম্বৰটোৰ সৈতে যিটো সমষ্টি সেইটো লিখিব। আৰু পাৰ্লিয়ামেণ্টেৰী ইলেকশ্যনৰ ক্ষেত্ৰত আপোনালোকে তেনেধৰণে নামটো আৰু সেই সমষ্টিটোৰ নাম, মানে নম্বৰটো দিব। তাৰপিছত আহিলে ছিৰিয়েল নং এণ্ড নেম অফ পোলিং ষ্টেচন, ভোটগ্ৰহণ কেন্দ্ৰটোৰ যি ছিৰিয়েল নাম্বাৰ আছে সেই ছিৰিয়েল নাম্বাৰটো লিখিব আৰু নামটো লিখিব। নেক্সট ডেট অফ পোল, যিদিনাখন ভোট হৈছে সেইদিনাখনৰ তাৰিখটো লিখিব। তাৰপিছত আই হেয়াৰ বাই ডিক্লেয়াৰ, ইয়াতে কি কি ডিক্লেয়াৰ কৰিব লাগে সেই কথাকেইটা আপোনালোকে জানিব লাগিব। এইখিনি আপোনালোকে পঢ়ি চালে গম পাব। যাতে এক নম্বৰ পইণ্টত তিনিটা কথা লিখিছে যে মক পোলৰ সময়ত যে ভোটিং মেচিনটোৱে ভালদৰে কাম কৰিছিলে সেই কথাটো আপুনি ঘোষণা পত্ৰত চহী কৰাৰ আগত সেই কথাকেইটাত ইয়াতে লিপিবদ্ধ কৰি দিছে যে মক পোলৰ আগতে যি মক পোল কৰোঁতে যি ভোটিং মেচিন ব্যৱহাৰ কৰিছিলে সেই ভোটিং মেচিনে যে সুন্দৰভাৱে কোনো ভুল নোহোৱাকৈ কাম কৰিছে সেইখিনি এটা আপুনি যিহেতু মক পোল কৰিলে সেইখিনি কথা ইয়াতে থাকিব। দুই নম্বৰত একৰ বিটোত আছে যে মাৰ্ক কপিত যে আপোনাৰ কোনো ধৰণৰ অন্যান্য ধৰণৰ কোনো দাগ নাই, পোষ্টেল বেলটৰ আৰু ইলেকশ্যন ডিউটি চাৰ্টিফিকেট এইখিনি দাগৰ বাদ দি অন্য ধৰণৰ যে মাৰ্ক কপিখনৰ দাগ নাই সেই কথাটো ইয়াতে থাকিব। আৰু চিট থাকিব একৰ চিটোত যে ছেকেণ্ড পুলিং অফিচাৰজনৰ ওচৰত যি ৰেজিষ্টাৰ অফ ভোটাৰ্ছ থাকিব সেই ৰেজিষ্টাৰ অফ ভোটাৰ্ছখন ব্যৱহাৰ কৰোঁতে পূৰ্বতে কোনো ধৰণৰ মানে ভোটাৰৰ যে নাম তাত লিপিবদ্ধ কৰা নাই সেই কথাটো আপোনাৰ ঘোষণা পত্ৰত থাকিব। দুই নম্বৰ পইণ্টত আছে যে আপুনি যি মানে পেপাৰ চিলত চহী কৰিব লাগে, কণ্ট্ৰল ইউনিট যি মানে আপুনি চিল কৰিছিলে, কণ্ট্ৰল ইউনিট চিল কৰোঁতে যি পেপাৰ চিল বা ভোটিং মেচিন য'ত য'ত আপোনাৰ চিলিং হৈছিলে সেইখিনিত যে আপোনাৰ পুলিং এজেণ্টসকল উপস্থিত আছিলে আৰু তেওঁলোকে যে আপুনি যেনেকৈ চহী কৰিব বিচাৰিছে তেওঁলোকেও যে চহী কৰিবলৈ ইচ্ছুক হৈছিলে সেই কথাটো আপোনাৰ ঘোষণা পত্ৰত থাকিব। তিনি নম্বৰ পইণ্টত আপুনি যে ছিৰিয়েল নাম্বাৰটো কণ্ট্ৰল ইউনিটৰ লিখি ৰাখিছিলে বা স্পেচিয়েল টেগ এইখিনি যে লিখি ৰাখিছিলে আৰু স্পেচিয়েল টেগৰ বেকচাইডত যে আপুনি চহী কৰিছিলে বা আপোনাৰ পুলিং এজেণ্টসকলে বা কেণ্ডিডেটসকলে মানে সেই যে স্পেচিয়েল টেগ বা এই যে আপোনাৰ যিখিনি ব্যৱহাৰ কৰিছিলে এই কণ্ট্ৰল ইউনিট চিল কৰোঁতে সেই চিলবিলাকত যে চহী কৰিবলৈ তেওঁলোক ইচ্ছুক হৈছিলে সেই কথাটো ইয়াতে ঘোষণা পত্ৰত থাকিব। চাৰি নম্বৰ পইণ্টত উল্লেখ কৰিছে যে ষ্ট্ৰিপ চিল আৰু ষ্ট্ৰিপ যিটো ষ্ট্ৰিপ চিল মানে এ বি চি ডি আখৰ লিখা থাকে যে সেই ষ্ট্ৰিপ চিলত যে আপুনি চহী কৰিছে সেই চহী কৰাৰ কথাটো ইয়াতে উল্লেখ থাকিব আৰু পুলিং এজেণ্টসকলেও যে চহী কৰিবলৈ ইচ্ছুক আছিলে সেই কথাটো ইয়াতে উল্লেখ থাকিব। পাঁচ নম্বৰত আছে যে আপুনি যে যিটো স্পেচিয়েল টেগ, স্পেচিয়েল টেগটো যে আপুনি যে তাতে ছিৰিয়েল নাম্বাৰটো যে টুকি ৰাখিছিলে আৰু কেণ্ডিডেটসকলেও যে সেই ছিৰিয়েল নাম্বাৰটো টুকি ৰাখিছিলে সেই কথাটো ইয়াতে উল্লেখ থাকিব। আৰু তলত আছে কি ছিগনেচাৰ অফ প্ৰিজাইডিং অফিচাৰ, তাতে আপুনি চহী কৰিব আৰু লগতে ডিষ্টিংগুইচিং যিটো চিল আছে প্ৰিজাইডিং অফিচাৰ সেইটো ব্যৱহাৰ কৰিব। এতিয়া ওপৰৰ কথাখিনিত আপুনি অন্যান্য পূৰাবলগীয়া একো কথা নাই, মাত্ৰ এইখিনি কথা ইয়াতে ঘোষণা পত্ৰত থাকিব, সেই কথাখিনি যে সত্য সেইখিনি কথা আপুনি মানি লৈ তলত চহী কৰিব লাগিব। আৰু আছে, মই পিছৰ অংশটো দেখুৱাইছোঁ। এইবাৰ মই আপোনালোকক দেখুৱাইছোঁ প্ৰিজাইডিং অফিচাৰে ভোটগ্ৰহণৰ আগমুহূৰ্তত যি ঘোষণা পত্ৰত চহী কৰিব তাৰ পিছৰ অংশটো। পিছৰ অংশটোত আপোনালোকে দেখিছে ছিগনেচাৰ অফ পুলিং এজেণ্ট, পুলিং এজেণ্টখন এজেণ্টসকলে ইয়াতে চহী কৰিব লাগিব। কেনেদৰে চহী কৰে মই কৈ দিছোঁ যে এক নম্বৰতে ধৰি লওক কোনো এজন আপুনি পুলিং এজেণ্ট ল'লে
পুলিং এজেণ্টজনে চহী কৰিব আৰু বেকেটত থাকিব অফ কেণ্ডিডেট। অফ কেণ্ডিডেট মানে তেওঁ যদি বিজেপিৰ হয় বিজেপি লিখিব, অফ কেণ্ডিডেট সেই বিজেপি কেণ্ডিডেটজনৰ নামো লিখিব পাৰে বা দলটোৰ নামো লিখিব পাৰে। আপোনাৰ জেগাটো যদি কেণ্ডিডেটৰ নাম লিখিবলগীয়া জেগা আছে তেতিয়া আপুনি কেণ্ডিডেটৰ নামটো লিখি বেকেটত বিজেপি দিব পাৰে, বা সেইটো নহ'লেও ছিগনেচাৰটো কৰিলে পুলিং এজেণ্টে অফ কেণ্ডিডেট বিজেপি। আৰু দুই নম্বৰত ধৰি লওক কংগ্ৰেছ দিলে, কিন্তু কোনটো আগত দিব কোনটো পিছত দিব সেইটো কথা নাই, পুলিং এজেণ্টসকলৰ ইয়াতে চহী থাকিলেই হ'ল। 1, 2, 3, 4 ইয়াতে নজনৰ ইয়াতে দেখুৱাইছে যে নজন কেণ্ডিডেটৰ পুলিং এজেণ্টে ইয়াতে যদি চহী কৰিব বিচাৰে ইয়াতে চহী কৰিব। আৰু বেকেটত যিটো আছে অফ কেণ্ডিডেট, সেই কেণ্ডিডেটটো আপুনি কোন কেণ্ডিডেটৰ পুলিং এজেণ্ট সেই কথাটো কিন্তু উল্লেখ কৰিব। কেণ্ডিডেটজনৰ নামটোৱে যদি দলটোৱে দি দিয়ে তেতিয়া আপোনাৰ অসুবিধা নহয়। তাৰপিছত তলত আছে দ্য ফলোয়িং পুলিং এজেণ্টছ ডিক্লেইনড টু এফিক্স হিজ অৰ হাৰ বা দেয়াৰ ছিগনেচাৰ্ছ অন দেয়াৰ অন দিছ ডিক্লেৰেশ্যন। এই ডিক্লেৰেশ্যনত হয়তো কোনোবা পুলিং এজেণ্টে চহী কৰিবলৈ ইচ্ছুক নহ'বও পাৰে, তেওঁ যদি অবজেকশ্যন ধৰিছে ধৰক যে ইয়াতে মেচিনটো ভুল আছে বা মই চহী নকৰোঁ, তাত যদি আপত্তি কৰে তেতিয়াহ'লে সেইসকলে এই তলৰ খণ্ডত চহী কৰিব পাৰিব। আৰু পৰাপক্ষত আপোনালোকে তেনেকুৱা ধৰণৰ পুলিং এজেণ্ট সৈমান কৰাবলৈ চাব, কাৰণ আপোনাৰ যদি ডিক্লেৰেশ্যনত চহী কৰিব নিবিচাৰে সেই কথাটো কেতিয়াও ভাল কথা নহ'ব। গতিকে তথাপি ইয়াতে এটা সুযোগ এটা দিছে, কোনোবাই যদি ইচ্ছুক নহয় তেতিয়াহ'লে এই তলৰ চাৰিটা যি জেগা দেখি হৈছে তাতো সেই একেধৰণে কেণ্ডিডেট কোনে কোনে চহী কৰিব বিচৰা নাই সেই কথাটো ইয়াতে লিখিব। আৰু শেষত ছিগনেচাৰ প্ৰিজাইডিং অফিচাৰ, তাতে আপুনি প্ৰিজাইডিং অফিচাৰে ছিগনেচাৰ কৰিব, আৰু লগতে ডিষ্টিংগুইচিং যিটো চিল থাকে প্ৰিজাইডিং অফিচাৰ সেইটো কিন্তু মাৰিবলৈ নাপাহৰিব, সেই চিলটো মাৰিব লাগিব। আৰু লেফ্টত আপুনি ডেটটো দেখিছে, ডেটটো সেই যিদিনাখন ভোট হৈছে ভোটগ্ৰহণৰ তাৰিখটো লিখিব। গতিকে ভোটগ্ৰহণৰ আৰম্ভণিতে যিটো ডিক্লেৰেশ্যন দিয়ে সেই কথাখিনি মই আপোনালোকক দেখুৱালোঁ। আৰু আছে ধৰি লওক ডিক্লেৰেশ্যন এট দ্য এণ্ড অফ পুল, ভোট শেষ হোৱাৰ সময়তো আকৌ এটা ডিক্লেৰেশ্যন হয়, মই পৃথক এটা ভিডিঅ'ত দেখুৱাম, বৰ এটা অসুবিধা নহ'ব। আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি কথাখিনি সুন্দৰভাৱে বুজি পাইছেনে নাই কমেণ্ট ছেকশ্যনত লিখিব। আৰু নিৰ্বাচনৰ লগত জড়িত সকলো দৰকাৰী ভিডিঅ' যিহেতু আপলোড কৰা হৈছে আৰু তাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকখিনি দিয়া হৈছে, আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আপোনালোকে চাওক। আৰু সম্পূৰ্ণ ভিডিঅ'খিনি চালে মুখ পুল চিল কৰা হওক, প্ৰিজাইডিং অফিচাৰ ডায়েৰী ফিল আপ কৰা, 17C ফিল আপ কৰা, 17A বা ছেকেণ্ড পুলিং অফিচাৰ ডিউটি, ফাৰ্ষ্ট পুলিং অফিচাৰ ডিউটি, থাৰ্ড পুলিং অফিচাৰ ডিউটি, এই গোটেই কথাখিনি আছে, আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, সেই লিংকত গ'লেই সকলো চাব পাৰিব। আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ' লগ পাম। আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰবোৰ পাবলৈ আপুনি চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই জৰুৰ ছাবস্ক্ৰাইব বুটনটোত প্ৰেছ কৰি থ'ব আৰু ন'টিফিকেশ্যনৰ অল অপশ্যনটো ছিলেক্ট কৰিব। ধন্যবাদ।